হেল্ল' বন্ধুসকল, মোৰ নাম সুমন। আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেলটোলৈ। তো যিসকল নতুনকৈ মোৰ চেনেলটোলৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈকে চাব। যদি ভালে তেতিয়া লাইক কৰি দিব, যদি বেয়া লাগে ডিছলাইক কৰি দিব। কমেণ্ট কৰি আপোনালোকৰ মতামতখিনি জনাব। তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে মোৰ আজি ভিডিঅ'টো কিহৰ ওপৰত থাম্বনেইল দেখি গম পায়ে গৈছে। তো আজিৰ ভিডিঅ'টো হৈছে আপোনাৰ পিক্সেল লেবৰ ওপৰত। তো পিক্সেল লেবত আপুনি কি আপুনি কাম কৰিব পাৰিব গোটেইখিনি শিকাবলৈ চেষ্টা কৰিম ভিডিঅ'টোত। তো শেষলৈকে চাব। আপুনি ভিডিঅ'টোত এপটোত আপুনি কি কৰিব পাৰে মই সৰুকৈ কৈ দিছোঁ। তাত আপুনি প্ৰফাইল পিক্সেল বনাব পাৰিব, মানে আপোনাৰ ইউটিউবৰ কাৰণে। তাৰপিছত আপুনি ইয়াতে বেনাৰ বনাব পাৰিব, থাম্বনেইল বনাব পাৰিব, ফেচবুকৰ বেনাৰ বনাব পাৰিব, ইনষ্টাগ্ৰামৰ বেনাৰ বনাব পাৰিব, গোটেইখিনি ইয়াতে বনাব পাৰিব। তো গোটেইখিনি শিকাম আপোনাক মই। তো ভিডিঅ'টো পূৰা শেষলৈকে চাই দিব। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, ফাৰ্ষ্ট আপুনি যাব লাগিব প্লে ষ্ট'ৰত। প্লে ষ্ট'ৰত গৈ কিনে আপুনি এটা চিম্পলি এপ এটা ডাউনলোড কৰি ল'ব। সেই এপটোৰ নাম হৈছে পিক্সেল এপ। ডাউনলোড কৰাৰ পিছত আপোনাৰ দেখিবলৈ এপটো এনেকুৱা। এইটো আপুনি খুলি ল'ব। খুলি লোৱাৰ পিছত আপুনি ইয়াতে 3 ডট দেখা পাইছে, তাত আপুনি ক্লিক কৰিব। ক্লিক কৰি ইমেজ চাইজত ক্লিক কৰিব। কাষ্টমাৰ ক্লিক কৰি আপুনি ইয়াতে চাই লওক কি কৰিব পাৰি। প্ৰফাইল পিকচাৰ বনাব পাৰিব, ইউটিউব চেনেল বেনাৰ বনাব পাৰিব, থাম্বনেইল বনাব পাৰিব, ফেচবুক কভাৰত বনাব পাৰিব, গুগল প্লাছ গোটেইখিনি ইয়াতে কৰিব পাৰিব। তো আপোনাক মই থাম্বনেইলটো বনোৱা দেখাই দিছোঁ। থাম্বনেইলটো মানে ধৰি লওক আপুনি এতিয়া ক্লিক কৰিছে নহয়। ক্লিক কৰাৰ পিছত আপোনাৰ থাম্বনেইল হিচাপত আপোনাৰ চাইজটো হৈ যাব। চেম বাকীকেইটাৰ চাইজটো এনেকুৱাকৈ হৈ যাব। বাকী কামখিনি একেই থাকিব, খালি চাইজটোহে আপোনাৰ চেঞ্জ হৈ যাব। তো সেইকাৰণে মই অকল থাম্বনেইলটো বনোৱা দেখাই দিছোঁ। তো কেনেকৈ বনাওঁ চাই থাকক। এতিয়া আপোনাৰ টেক্সটটো আছে, টেক্সটটো মই ডিলিট কৰি দিম। ইয়াতে সৈতে ডিলিট কৰি দিছোঁ। তো মই যদি আপোনাক এইখনে ইমেজ লাগে তেতিয়াহ'লে এইখন ৰাখি দিব। যদি এইখন নালাগে তেতিয়াহ'লে 3 ডটত ক্লিক কৰি কিনে ওপৰত যি দেখা পাইছে আপুনি ইউজ ইমেজ ফ্ৰম গেলাৰী, তাৰ পৰা এখন যিকোনো আপুনি ইমেজ উঠাই ল'ব। তো মোৰ এইখনে থাকক, মই সেইখনকে ৰাখি দিছোঁ। তো ইয়াতে চিম্পলি মই কি কৰিম, ধৰি লওক ইমেজ দিব মন কৰিছোঁ মই ইয়াতে। তো ইমেজ ভিতৰত ইমেজ দিব লগা হ'লে আপুনি 3টা ডট, ইয়াতে 3 নম্বৰটো দেখা পাইছে যে অপশ্যন, তাত আপুনি ক্লিক কৰি ইয়াতে ইম্পৰ্টত ক্লিক কৰি দিব। ক্লিক কৰি আপুনি ইয়াৰ পৰা যিকোনো এটা ইমেজ উঠাই ল'ব। তো মই যিকোনো এটা ইমেজ উঠাই লৈছোঁ আৰু দেখাই আছোঁ। ধৰি লওক এইটো ইমেজ মই উঠাই ল'লোঁ। উঠাই লৈ কিনে অকণমান সৰু কৰি দিছোঁ। কৰি আপোনাৰ কি কৰিব লাগিব, গ্ৰীণ কালাৰখিনি গুচাব লাগিব। তো গ্ৰীণ কালাৰখিনি গুচাব লগা হ'লে আপুনি এইফালে দেখা পাব এটা অপশ্যন আছে, ইৰেজাৰ কালাৰ বুলি দেখা পাইছে নহয়। তাত আপুনি ক্লিক কৰি এইটো এনেবল কৰি দিব। কৰি আপুনি ড্ৰপৰ নিচিনা ক্লিক কৰিব। ক্লিক কৰি এই আতচি কাজখন দেখিছে যে, যোনখিনি জেগা নালাগে আপোনাৰ কালাৰ, সেইখিনি জেগাত ৰখাই টিক কৰি দিব। তো এইখিনি কালাৰ আপোনাৰ গুচি যাব অট'মেটিক। তো যেনেকৈ ৰাখিব মন যায় সেইখিনি ৰাখি ল'ব। তো মই এইখিনিত ৰখাই দিছোঁ আৰু ক্লিক কৰি দিছোঁ। এতিয়া আমি কি কৰিব লাগিব, টেক্সট দিব লাগিব নহয়। টেক্সট দিব লগা হ'লে এই কলমটোত ক্লিক কৰি দিব পাৰিব, নহ'লে আপুনি এইটোত ক্লিক কৰি দিলেও আপুনি পাৰিব। তো মই টেক্সটত ক্লিক কৰি দিছোঁ। ইয়াতে ডাবল ক্লিক কৰি দিছোঁ। কৰি ইয়াতে মই লিখি দিওঁ কিবা এটা। তো এইটো মই লিখি লৈছোঁ। লিখি লৈ অকণমান ডাঙৰ কৰি দিছোঁ। কৰি ইমানত ৰাখি দিছোঁ। এতিয়া মই ফ্ৰণ্ট চেঞ্জ কৰিম। ফ্ৰণ্ট চেঞ্জ কৰিব লগা হ'লে এইফালে আপুনি আহিব। ফ্ৰণ্ট অপশ্যনটো দেখা পাইছে, তাত আপুনি ক্লিক কৰিব। ক্লিক কৰি আপুনি মাই ফ্ৰণ্টত গৈ কিনে আপোনাৰ যদি অসমীয়া ফ্ৰণ্ট দিব ইচ্ছা আছে, যদি অসমীয়া ফ্ৰণ্টটো ডাউনলোড কৰি ল'ব গুগলৰ পৰা। আৰু যদি নাজানে তেতিয়াহ'লে কমেণ্ট কৰি মোক জনাব, মই আপোনাৰ সেইটো কাৰণে এটা এক্সট্ৰা ভিডিঅ' বনাই দিম। তো মই যিহেতু ডাউনলোড কৰা আছে, তো ইয়াৰ পৰা কিবা এটা ফ্ৰণ্ট লৈ লৈছোঁ মই। তো এইটো ফ্ৰণ্ট ধৰি লওক মই লৈ লৈছোঁ। এতিয়া অকণমান ডাঙৰ কৰি দিছোঁ। কৰি ইয়াতে অকণমান কালাৰ দি দিওঁ। এইটো কালাৰ ভাল লগা নাই। তো ইয়াতে কালাৰত গ'লে আপুনি কালাৰ অপশ্যন পাই যাব। তো মই যিকোনো কালাৰ এটা ৰাখি দিছোঁ। কালাৰ দি দিলোঁ। এতিয়া অকণমান 3D লুক দিম। এইফালে 3D অপশ্যন এটা পাব আপুনি। এইটো ক্লিক কৰি দিছোঁ। অকণমান 3D দি দিলোঁ। শ্বেডো দিলে শ্বেডো দিব পাৰিব, ৰিফ্লেকশ্যন দিব পাৰিব, গোটেইখিনি ইয়াতে আপুনি কৰিব পাৰিব। তো এপটো আপুনি চলাই চাব, চলাই চালে অট'মেটিক আপুনি বুজি পাব। তো মোটামুটি মোৰতো হৈয়ে গ'ল। তো ইয়াতে ওপৰত গৈ কিনে এই মেমৰি কাৰ্ডৰ নিচিনা চিনটো দেখিছে যে আইকনটো, তাত আপুনি ক্লিক কৰি ছেভ টু ইমেজত, ছেভ আজ ইমেজত আপুনি ক্লিক কৰি কিনে ছেভ কৰি ল'ব। আমি ছেভ কৰি ল'লোঁ।
তেনেকৈ আপুনি গোটেইকেইটা বস্তু বনাব পাৰিব, থাম্বনেইল বেনাৰ চব সকলো বস্তু আপুনি এনেকৈ অতি সহজে বনাব পাৰিব। আশা কৰি ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰি দিব, বেয়া পালে ডিছলাইক কৰি দিব। তো বন্ধুসকল ভিডিঅ'টো চাই নিশ্চয় ভালে পালে চাগে। যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব, বেয়া পালে ডিছলাইক কৰি দিব আৰু কমেণ্ট কৰি আপোনালোকৰ মতামতখিনি জনাব। তো আজিলৈ এৰিছোঁ, নমস্কাৰ।